জীবন দেখা আৰু কোনো দেখা হব পারে এটা জড়িত যে আছে সেকুভ করব আপনিও কোব নেন মো কোথাও এনকুয়ারি চলছে নয় বহুখানি মানুষ এরেছে নয় এতিয়া চুরি করার আগতে হি সুরজনে আগতে ইনফরমেশন দি যায় নাকি আপনার ইয়াতে বা ইয়াতে বলে আমি চুরি করে আছো এতিয়া আটাইতক ডর কথা হয়েছে যে আগত আমি দেখি যে এই নিয়োগ প্রক্রিয়াবিল কথা আপনাদের জানে আপনার জড়িয়ে গোটেই অহম রাইজে ভাৰতবৰ্ষৰ রাইজে গম পাই এই কথাবিল এটা আমার সিক্সটিন্থত আমার সরকার অহার পছতে আপনার দেখিছে। এই নিয়োগ প্রক্রিয়া নিকা করার কারণে কিমান মানুষ জেলত কিমান মানুহৰ উপর পানিশমেন্ট দিয়া হয়েছে কিমান কিচার্জ হয়েছে গোটাইখিন হৈছে হয়েছে কারণে যে আমি সিস্টেমটা নিকা কৰিব লাগে এনেকা নহয় যে ষোলো ইংরেজির আগতে গোটেইখিনি ভাল মানুহ আছিল আৰু ষোল্ল ইংৰাজীত অহাৰ পাছতেই একেবাৰে বেয়া হৈ গ'ল গোটেইখিনি বেয়া ছিষ্টেমটো আজিৰ দিনত ভাল কৰাৰ হকে চৰকাৰে কেনেকুৱা পৰিশ্ৰম কৰি আছে আপোনালোকে দেখিছে কাজে এই ক্ষেত্ৰত এতিয়াও এপইণ্টমেণ্ট হোৱা নাই কিন্তু এপইণ্টমেণ্ট হোৱাৰ আগতে পৰীক্ষা আৰম্ভ হোৱাৰ লগে লগে বা আৰম্ভ হোৱাৰ আগতে এইটো ওলাই যে ব্যৱস্থা লোৱা হৈছে এনকুৱাৰীৰ ব্যৱস্থা হৈছে মই ভাবোঁ এই এনকুৱাৰীৰ জৰিয়তে আৰু এই ব্যৱস্থাৰ জৰিয়তে এই দুৰ্নীতিগ্ৰস্ত মানুহবিলাকে গম পাব যাতে ইন ফিউচাৰত অসমত আৰু এনেকুৱা নিয়োগ প্ৰক্ৰিয়াত যাতে কোনো মানুহ দুৰ্নীতি কৰাৰ সাহস নাপায় এইটো তেওঁলোকে এতিয়া গম পায় চুৰ চুৰেই হয় কাজেই কোন ঠাইত কোনটো ভাল আৰু কোনটো বেয়া আপুনি ক'ব পাৰে নেকি এতিয়া যিজন যিজনে দুৰ্নীতি কৰি আছে এনকুৱাৰী হ'ব এনকুৱাৰীৰ জৰিয়তে তেওঁ জেলত যাব বা যিটো হয় হ'ব এইটো তেওঁৰ তেওঁৰ যিটো আইনগত প্ৰক্ৰিয়া যিটো হোৱাৰ হৈ থাকিব মইতো জানা নাই মোৰতো জনা নাই মইতো কোনো জীৱন ডেকা মই পাৰ্চনেলি কৈছোঁ মই কোনো জীৱন ডেকা আপুনি আপোনাৰ লিখি আছে ফেচবুকতো কিমান মিছা কথা কিমান সঁচা কথা আহে এইবিলাক আপোনালোকেই জানে নহয় আপোনালোকে সংবাদ মাধ্যমৰ জৰিয়তে আমি গম পাওঁ একেবাৰে হাণ্ড্ৰেড পাৰ্চেণ্ট মিছা কথা কৈ দিয়ে কি কৰোঁ আৰু এইটো আমাৰ নিয়ন্ত্ৰণ নাই নাই কংগ্ৰেছৰ অভিযোগ আনা শুনক কংগ্ৰেছে আকৌ ইয়াতে নিয়োগ প্ৰক্ৰিয়াত কি কওঁ নিয়োগ প্ৰক্ৰিয়াত কোৱাৰ নিচিনা মোক তেওঁলোকৰ আছে নেকি আমিতো একান্নব্বৈ ইংৰাজীতো কংগ্ৰেছে চৰকাৰ দেখিলোঁ মই তেতিয়া বিধায়ক আছিলোঁ তেতিয়াৰ পৰা আজিলৈকে আপোনালোকে ছিক্সটিন ইংৰাজীৰ আগতে কেনেকুৱা নিয়োগ হৈছে অসমৰ ৰাইজে পাহৰি গৈছে নেকি মইতো আজিও কৈছোঁ এই যে টিচাৰৰ ইমান হাজাৰ হাজাৰ টিচাৰ এপইণ্টমেণ্ট হৈছে আগতে কেনেকুৱা আছিল পঞ্চাছটা টিচাৰৰ এপইণ্টমেণ্ট হ'ব আৰু এটা ব'ৰ্ড বনাই দিব বৰ্ডে কালেকশ্যন কৰি থাকিব এইবিলাক কথা পাহৰি যোৱা নাই নহয় ৰাইজে আজিৰ দিনত টিচাৰৰ এপইণ্টমেণ্ট কওক হেল্থত এপইণ্টমেণ্ট কওক ফৰেষ্টৰ এপইণ্টমেণ্ট কওক পুলিচৰ এপইণ্ট কোনো ঠাইত এটাও কোনো ঠাইত কোনো ৰাইজে থিয় হৈ কোৱা নাই যে আমি দুৰ্নীতিৰ জৰিয়তে আমি চাকৰি পাইছোঁ এতিয়া কোনো মানুহে খুব স্বাভাৱিকভাৱেই যিসকল দুৰ্নীতিগ্ৰস্ত মানুহ তেওঁলোকে তেওঁলোকে কাম কৰি আছে আৰু চৰকাৰৰ যি কমিটমেণ্ট আছে যে আমি এই প্ৰক্ৰিয়াত আমি কেতিয়াও মানে দুৰ্নীতি প্ৰৱেশ কৰি ল'ব কৰিবলৈ নিদিওঁ আৰু তাৰ কাৰণে আমাৰ মাননীয় মুখ্যমন্ত্ৰীৰ নিৰ্দেশত আজিৰ দিনত কাম চলি আছে আপোনালোকে দেখিছে কিমান ডাঙৰ মানুহ ডাঙৰ ডাঙৰ মানুহ কংগ্ৰেছে টাইমত নিযুক্তি পোৱা কংগ্ৰেছে টাইমত এই মানুহবিলাকক মানে ব্যৱস্থা কৰি দিলে আৰু এই প্ৰক্ৰিয়াটো আনিলে কেনেকুৱা দুৰ্নীতি কৰা যায় সেই মানুহবিলাক এতিয়া পলাই ফুৰি আছে কাজিয়ে আপোনালোকে এই কথাটো গম পায়হে যে আজিৰ দিনত দুৰ্নীতিগ্ৰস্ত মানুহবিলাক ইয়াতে তিষ্টিব নোৱাৰে